কিছুমান লড়াই কয় হে ভগবান তাইক মোৰ কৰি দিয়া আই হাই ভগৱানে দিলেও জানো ছোৱালীৰ বাপেকে দিব হেল্ল' গাইছ সকলোৰে খবৰ বাৰু ভালনে যদিহে আমাৰ চেনেলৰ ফান্নি ফান্নি মিমছ ভিডিঅ'বিলাক চাই আপোনালোকে ভাল পায় তেতিয়াহ'লে কৰি দিয়ক লাইক কমেণ্ট শ্বেয়াৰ আৰু লগতে কৰি দিব চেনেলটো ছাবস্ক্ৰাইব গাইছ আজিৰ এই ফান্নি মিমছ ভিডিঅ'টো আপোনালোকে এনজয় কৰক মাঘৰ বিহুত হাঁহ কুকুৰা জেওৰা জপনা বহুত উঠালো এইবাৰ বিহু বুলি তোমাক উঠাম কিন্তু যি ছোৱালীয়ে এতিয়ালৈকে চুলি ষ্ট্ৰেট কৰা নাই সেইকেইজনী ছোৱালী নহয় দেৱী হয় দেৱী ত্ৰিশ দিনত ঠিকক 18 বছৰত 17টা কোম্পানীৰ মালিক হোৱাৰ কৌশল পৃথিৱীৰ সকলোতকৈ ডাঙৰ অত্যাচাৰ কাষৰ ঘৰত ৰান্ধি থকা মাংসৰ গোন্ধ পঢ়া শুনা মোৰ প্ৰেম মোৰ বিয়া মোৰ ভৱিষ্যত মোৰ কিন্তু বেছিকৈ চিন্তা কৰে ওচৰ চুবুৰীয়া আৰু সম্বন্ধীয় মানুহে কেতিয়াবা এনেদৰে চেণ্ডেল পিন্ধি পাইছিলা নে বিবাহিত পুৰুষ সুখী থকাৰ দুটি মন্ত্ৰ ঘৈণীয়েকে বকি থকাৰ সময়ত মনে মনে থাক ঘৈণীয়েক মনে মনে থকাৰ সময়ত একো কথাই নকব পিকনিকটো বাহানাহে চবৰে মদ খোৱাৰ ধান্দা ৰেষ্টুৰেণ্টত ধাবা নতুন আছোপি বোৱাৰীবিলাকে চলাব নোৱাৰিব ফেচবুক শোৱাৰ সময়ত কম্বলখন থিয়কৈ আছে নে পথালিকৈ আছে সেইটোৱে বুজি নাপাওঁ আৰু তোমাৰ মন ক'ত বুজি পাম গাইছ আজিৰ এই ফান্নি মিমছ ভিডিঅ'টো আচলতে ইমানেই আছিলে যদি এই ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে কৰি দিয়ক লাইক কমেণ্ট শ্বেয়াৰ আৰু নতুনকৈ অহাসকলে চেনেলটো কৰি দিয়ক ছাবস্ক্ৰাইব আৰু যদি আপোনালোকে এতিয়ালৈকে আমাৰ ফেচবুক পেজ TRBA ফ'ল' কৰা নাই তেতিয়াহ'লে কৰি দিয়ক ফ'ল' এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিব আপোনালোকক পুনৰ এনেকুৱা নেক্সট ফান্নি মিমছ ভিডিঅ' লগ পাম তো আজিলৈকে এৰিলোঁ বাই আৰে মুকেশ এইবাৰো যদি কৰোণা আহে পৰীক্ষা বাৰু হ'বনে পৰীক্ষা যদি হয় এই পাছ বাৰু কৰিম নে চাল্লা পঢ়াত তোৰ একেবাৰে মন নাই বাদাম বাদাম দাদা ভাজা বাদাম এস নাখাও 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 ভাজা বাদাম কেঁচা বাদাম নাখাও বাদাম ভাজা বাদাম নাখাও বাদাম